স্বাগতম এটা বিশেষ বিষয়লৈ আপোনাৰ ওপৰ চলি আহিছো। সীমা হাইদৰ কোন এই সীমা হাইদৰ? পাকিস্তানী চোৰাংচোৱা নেকি সীমা হাইদৰ? সমগ্ৰ দেশজুৰি আচলতে এতিয়া এই চৰ্চা চলিছে, সীমা হাইদৰ এগৰাকী পাকিস্তানী চোৰাংচোৱা নে তেওঁ এগৰাকী প্ৰেম পাগল যুৱতী যি কেৱল প্ৰেমৰ বাবেই দেশান্তৰিত হৈ পাকিস্তানৰ পৰা আহি ভাৰত সোমাইছে, এই চাৰিটা সন্তানসহ ভাৰতলৈ গুচি আহিছে আৰু ভাৰতৰ উত্তৰ প্ৰদেশৰ গ্ৰেটাৰ নয়ডাৰ এগৰাকী যুৱকৰ সৈতে সংসাৰ পাতিছে। বিভিন্ন প্ৰশ্ন আহিছে, সীমা হাইদৰ কেনেকৈ পাকিস্তানৰ পৰা ভাৰতলৈ আহিবলৈ পাৰে, কেনেকৈ তেওঁ এই দীৰ্ঘ জাৰ্ণিটো অকলে অকলে আহিব পাৰিলে চাৰিটা সন্তানৰ সৈতে, এনেধৰণৰ বহু প্ৰশ্ন উঠিছে যে আচলতে তেওঁ পাকিস্তানী চোৰাংচোৱা সংস্থা আই এছ আই হৈ কাম কৰে নেকি, আই এছ আইৰ নিৰ্দেশতে বহু লোকৰ সহায় সহযোগিতাত তেওঁ পাকিস্তানৰ পৰা ভাৰতলৈ আহিছে নেকি, তেওঁ অহাৰ সময়ত যিহেতু তেওঁ চাৰিটা সন্তানৰ মাতৃ, তেওঁৰ স্বামীয়ে কি তেওঁ ভাৰতলৈ অহাৰ কথা জনা নাছিল নেকি, এনেকৈ বহু প্ৰশ্ন উত্থাপন হৈছে আৰু তাৰ লগতে বহু সন্দেহ আহিছে যে তেওঁ পাকিস্তানৰ হৈ ভাৰতত চোৰাংচোৱাগিৰি কৰিবলৈ আহিছে নেকি। একে সময়তে যি ভাৰতীয় এটা কট্টৰপন্থী হিন্দু দল, তেওঁলোকে এই সীমা হাইদৰক 72 ঘণ্টাৰ সময় বান্ধি দিছে, তাৰ ভিতৰতে দেশ এৰিবলৈ তেওঁ সকিয়নি দিছে। কিন্তু এই সমগ্ৰ ঘটনা প্ৰথমৰ পৰা যদি ক'বলৈ যাওঁ, আচলতে কেনেদৰে সীমা হাইদৰ ভাৰতলৈ আহিলে আৰু শেহতীয়াকৈ চৰ্চাৰ কাৰণ হৈ পৰাৰ প্ৰথম কাৰণটো হ'ল, সোমবাৰৰ দিনা উত্তৰ প্ৰদেশৰ এণ্টি টেৰৰিষ্ট স্কোৱাডে তেওঁক, কেৱল সীমা হাইদৰকে নহয়, সীমা হাইদৰৰ স্বামী শচীন মীনা আৰু শচীন মীনাৰ পিতৃক কেইবা ঘণ্টা ধৰি জেৰা চলাইছিল। তেওঁলোকে সূত্ৰ উলিয়াইছিল যে আচলতে সীমা হাইদৰ পাকিস্তানী চোৰাংচোৱাৰ সৈতে জড়িত নেকি। এই দীৰ্ঘ জেৰাৰ পিছত তেওঁলোকক কিন্তু যাবলৈ দিয়া হ'ল। তাৰপিছতে সমগ্ৰ দেশজুৰি এই চৰ্চা চলিছে, বিভিন্ন ধৰণে চৰ্চা চলিছে। কোনোবাই কৈছে যে প্ৰেমৰ বাবে ভাৰতলৈ অহা এইগৰাকী যুৱতীক যিজন স্বামী তেওঁৰ সৈতে সুখৰ সংসাৰ পাতিবলৈ সুবিধা দিব লাগে ভাৰতীয়সকলে, আৰু কিছুমানে কৈছে তেওঁ আচলতে পাকিস্তানী চোৰাংচোৱা, শীঘ্ৰে তেওঁক ভাৰতৰ পৰা পাকিস্তানলৈ পঠিয়াই দিব লাগে। এই সমগ্ৰ ঘটনাটো যদি যিসকলে ফলো কৰি থকা নাই, আমি প্ৰথমৰ পৰা যদি ক'বলৈ যাওঁ, আচলতে এই যুৱতীগৰাকী কেনেকৈ উত্তৰ প্ৰদেশৰ যুৱকজনৰ সৈতে প্ৰেমত পৰিল, প্ৰথমৰ পৰা যদি আমি চাবলৈ যাওঁ, এই 2020 চনৰ কথা, পাকিস্তানৰ চীন প্ৰদেশৰ এগৰাকী বোৱাৰী, তেওঁৰ বয়স 27 বছৰ, তেওঁৰ 4টা সন্তান আছে আৰু তেওঁ গোলাম হাইদৰৰ পত্নী। তেওঁ পাবজি খেলিবলৈ আৰম্ভ কৰিছিল আৰু পাবজি খেলোঁতে উত্তৰ প্ৰদেশৰ গ্ৰেটাৰ নয়ডাৰ যুৱক শচীন মীনাৰ সৈতে পাবজি খেলিছিলে, বা শচীন মীনাৰ পাবজি খেলাৰ যিটো ধৰণ, সেই ধৰণটো দেখি তেওঁ মোহিত হৈছিল। তাৰপিছত তেওঁৰ সৈতে অনলাইনত কথা পাতিছিল, তাৰপিছত ফোন নম্বৰ ভিতৰত সাল সলনি হ'ল আৰু কথা পাতিলে। এই কথা বতৰা দীঘলীয়া হৈ যোৱাৰ লগে লগে তেওঁলোকৰ মাজত প্ৰেম হ'ল। প্ৰেম হোৱাৰ পিছত তেওঁলোকে ইজনে সিজনক লগ পাবলৈ ব্যাকুল হৈ পৰিল। তেওঁ যিহেতু পাকিস্তানৰ বোৱাৰী, তেওঁ ভাৰতলৈ কেনেকৈ আহিব পাৰি সেই সন্দৰ্ভত চিন্তা চৰ্চা কৰি বা সেই সন্দৰ্ভত তথ্য বিচাৰি তেওঁ জানিলে যে পাছপোৰ্ট আবেদন তেওঁ পালে, তেওঁ পাছপোৰ্টখন পালে। একেটা সময়তে কিন্তু শচীন মীনাও পাছপোৰ্টৰ বাবে আবেদন জনাইছিল যদিও তেওঁৰ অহা নাছিল। তাৰপিছত তেওঁলোকৰ সেই অতি সোনকালে লগ পোৱাৰ যিটো মন, যিহেতু সীমা হাইদৰে পাছপোৰ্ট পাই গ'ল, তেওঁলোকে চালে যে নেপাললৈ আচলতে ভাৰতীয় লোকসকলে যাবলৈ তেওঁলোকক ভিছাৰ প্ৰয়োজন নহয়। গতিকে তেওঁলোকে এটা পৰিকল্পনা কৰিলে যে তেওঁলোকে দুয়োজনে কাঠমাণ্ডুত লগ কৰিব। সেই হিচাপে তেওঁ সীমা হাইদৰে 4টা সন্তানক তেওঁ মোমায়েকৰ ঘৰত থৈ তেওঁ কাঠমাণ্ডুলৈ আহিলে আৰু শচীন মীনায়ো কাঠমাণ্ডুত তেওঁক লগ কৰিলে। সেয়া এই বছৰৰ মাৰ্চ মাহৰ কাহিনী। তেওঁলোক এসপ্তাহ ধৰি এখন হোটেলত থাকিলে আৰু নেপালৰ পশুপতি মন্দিৰত তেওঁক হিন্দুৰ যি বিবাহ ৰীতি সেইমতে তেওঁলোক বিবাহ পাশত আবদ্ধ হ'ল। তাৰপিছত সীমা হাইদৰ আকৌ পাকিস্তানলৈ গুচি গ'ল। পৰৱৰ্তী সময়ত মে' মাহত তেওঁ পুনৰ ভাৰতলৈ আহিলে। সেইবাৰ তেওঁ 4টা সন্তানক লগত লৈ আহিলে। তেওঁ চাৰ্জাহালৈ গ'ল, চাৰ্জাহাৰ পৰা কাঠমাণ্ডুলৈ আহিলে আৰু কাঠমাণ্ডুৰ পিছত তেওঁ উত্তৰ প্ৰদেশৰ গ্ৰেটাৰ নয়ডালৈ আহিলে আৰু শচীন মীনাৰ সৈতে সংসাৰ কৰিলে। 13 মে'ৰ পৰা শচীন মীনাৰ সৈতে সীমা হাইদৰে সংসাৰ কৰি আছিল। তাৰপিছত যেতিয়া সীমা হাইদৰে অবৈধভাৱে ভাৰতত থকাৰ খবৰ পালে, উত্তৰ প্ৰদেশ আৰক্ষীয়ে 4 জুলাইৰ দিনাখন শচীন মীনা, সীমা হাইদৰ আৰু শচীন মীনাৰ পিতৃক তেওঁলোকে গ্ৰেপ্তাৰ কৰি বিভিন্ন সোধপোছ কৰিলে। তাৰপিছত তেওঁলোকক ন্যায়িক জিম্মালৈ দিয়া হ'ল, কিন্তু 7 জুলাইৰ দিনাখন তেওঁলোকে জামিনত মুক্তি লাভ কৰিলে, পুনৰ তেওঁলোকে গ্ৰেটাৰ নয়ডাত আছিল। কিন্তু আৰক্ষীৰ যি তথ্য পাইছিল বা সেই তথ্যখিনি
সন্ত্ৰাসবাদ বিৰোধী যিটো গোট এছ টি এফক দিয়া হ'ল আৰু এছ টি এফে কালিৰ দিনটোৰ কুতীক্ষ সময় ধৰি তেওঁলোকক জেৰা চলালে জেৰা চলাই তেওঁলোকক এৰি দিয়া হ'ল কিন্তু এই সময়ত পুনৰ যেতিয়া চৰ্চালৈ আহিলে তেতিয়া বহুকেইটা প্ৰশ্ন উত্থাপন হৈছে আচলতে এই শচীন মীনাৰ প্ৰেমত পৰিয়েই সীমা হাইদৰ ভাৰতলৈ সঁচাকৈ আহিছেনে নে ইয়াৰ আঁৰত অন্য কিবা কাৰণ আছে এই গোটেই ঘটনাটো বিভিন্নজনে বিভিন্ন ধৰণে ক'ব বিচাৰিছে কোনোবাই ভাৰতত যি বলিউডৰ চিনেমা আছিল গদ্দৰ সেই ছানি দেউল আৰু অমিশা পেটেলৰ অভিনীত এই চিনেমাখনৰ সৈতে তেওঁলোকে কাহিনীটো ৰিজাব বিচাৰিছে আৰু কোনোবাই কৈছে যে এয়া আচলতে এই এনেধৰণে এটা চিনেমাৰ কল্পকাহিনীৰ দৰে এটা ৰূপ দি পেলাই এইগৰাকী পাকিস্তানী চোৱাংচোৱাই ভাৰতৰ তথ্য পাকিস্তানলৈ প্ৰেৰণ কৰিবলৈ চেষ্টা কৰিছে কিন্তু যেতিয়া সীমা হাইদৰক এই বিষয়ে সোধা হৈছিল তেওঁ ফিল্মিকাইদৰে বলিউডৰ চিনেমাৰ দৰে তেওঁ কৈছিল বে ইমতিহান মহাব্বত এই প্ৰেমৰ বাবেই তেওঁ ইয়ালৈ গুচি আহিছে বুলি কৈছিল এতিয়া কথা হ'ল সীমা হাইদৰৰ যিগৰাকী স্বামী সীমা হাইদৰৰ গোলাম হাইদৰে কৈছে যে তেওঁতো গ'ল কিন্তু মোক চাৰিটা সন্তান ঘূৰাই দিয়ক তেতিয়া তেওঁ কৈছে গোলাম হাইদৰে পূৰ্বতেও আৰু এগৰাকী বিয়া পাতিছিল তেওঁ ইতিমধ্যে গুচি গৈছে বিবাহ বিচ্ছেদ লৈ গুচি গৈছে তেওঁৰ সন্তান দুটাক কিন্তু গোলাম হাইদৰে বিচৰা নাই যদি গোলাম হাইদৰৰ প্ৰথম পত্নীৰ দুটা সন্তানক বিচৰা নাই তেতিয়াহ'লে সীমা হাইদৰৰ পত্নীক সীমা হাইদৰৰ সন্তানকেইটা কিয় বিচাৰিছে গতিকে তেওঁ দিবলৈ অমান্তি হৈছে বাৰু তেওঁ ইতিমধ্যে হিন্দু ধৰ্ম গ্ৰহণ কৰিছে যিহেতু নেপালৰ পশুপতি মন্দিৰত তেওঁ হিন্দু পথেৰে বিয়া হৈছে বা তেওঁ হিন্দু ধৰ্মৰে ইতিমধ্যে দীক্ষিত হৈছে আৰু তেওঁ কৈছে যে মই ইতিমধ্যে হিন্দু ধৰ্ম গ্ৰহণ কৰিলোঁ মই ভাৰততে থাকিব বিচাৰোঁ কেতিয়াও পাকিস্তানলৈ ঘূৰি যাব নিবিচাৰোঁ আৰু শীঘ্ৰেই মই ভাৰতীয় হ'ম কিন্তু ইয়াতে বহুকেইটা প্ৰশ্ন উঠিছে বহুকেইটা সন্দেহ আহি পৰিছে সীমা হাইদৰৰ হাতত চাৰিটাকৈ মোবাইল আছিল চাৰিটা মোবাইল কিয় সীমা হাইদৰৰ হাতত আছে তেওঁ আহিয়ে ভাৰতলৈ আহি তেওঁ পাকিস্তানী যি চিম সেয়া ধ্বংস কৰি পেলাইছিল ইয়াক লৈ বহুতৰ প্ৰশ্ন কিয় পাকিস্তানী চিম তেওঁ ইয়াত ধ্বংস কৰি পেলাবলগীয়া হ'ল এই সীমা হাইদৰ কিন্তু ছ'চিয়েল মিডিয়াত খুবেই এক্টিভ তেওঁ বিভিন্ন ৰিলছ বনায় বা তেওঁ পপুলাৰ কিন্তু ছ'চিয়েল মিডিয়া একাউণ্টত তেওঁৰ নাম সীমা হাইদৰ হিচাপে নাই তেওঁৰ নাম আছে মৰিয়ম খান হিচাপে আছে কিয় তেওঁক প্ৰশ্ন সোধা হ'ল কিয় মৰিয়ম খান তেওঁ কিয় ভিন্ন ভিন্ন নাম এয়া যথেষ্ট সন্দেহজনক স্থিতি এনেধৰণৰ তেওঁক প্ৰশ্ন কৰা হ'ল তেওঁ কৈছে যে তেওঁ আচলতে প্ৰকৃততে বেলুচ সম্প্ৰদায়ৰ লোকে পৰ্দাবিহীনভাৱে আনৰ আগত ওলাব নোৱাৰে সেয়ে তেওঁৰ নামটো সলায় মৰিয়ম খান কৰিছিল যাতে তেওঁ ছ'চিয়েল মিডিয়াত তেওঁ যিখিনি এক্টিভিটি বা সেইখিনি কৰি থাকিব পাৰে এনেধৰণৰ প্ৰতিটো কথাৰে যদিও একোটা উত্তৰ আছে কিন্তু তাৰ লগতে কিছু বহু সন্দেহো ঘনীভূত হৈ আহিছে প্ৰকৃততে প্ৰেমৰ বাবেই তেওঁ আহিছিল নে বাৰে বাৰে সকলোৰে মনত এটাই প্ৰশ্ন উঠিছে ভাৰতত যদি মই ইতিমধ্যে কৈছোঁ গোৰক্ষা হিন্দু দলে কৈ 72 ঘণ্টা সময়সীমা বান্ধি দি তেওঁক পাকিস্তানলৈ উভতি যাবলৈ সকিয়াই দিছে কিন্তু একেটা সময়তে পাকিস্তানৰ চীন প্ৰদেশতো এচাম উগ্ৰবাদী লোকে যদি সীমা হাইদৰক পাকিস্তানলৈ উভতাই পঠোৱা নহয় তেতিয়াহ'লে চীন প্ৰদেশত থকা সংখ্যালঘু যি হিন্দু সেই হিন্দুসকলক অত্যাচাৰ চলোৱা বুলি ভাবুকি দিছে এনে এটা ঘটনাই দুয়োখন দেশৰ মাজত এনেধৰণৰ চৰ্চা চলিছে আৰু সকলোৱে কিন্তু বহু ভাৰতীয় কিন্তু ইয়াৰ বিপৰীতে কৈছে যে যিহেতু কেৱল প্ৰেমৰ বাবেই এগৰাকী যুৱতীয়ে সংসাৰ এৰি চাৰিটা সন্তান লৈ পেলাই গুচি আহিছে আৰু যিহেতু শচীন মীনাৰ কোনো আপত্তি নাই গতিকে তেওঁলোকে আৰু প্ৰেমেৰে দুয়োটোক বান্ধ খাই আছে গতিকে তেওঁলোকে সংসাৰ কৰক সুখৰে থাকক ভাৰতে সেইখিনি স্বাধীনতা দিব লাগে মৰিয়ম খানেও কৈছে মৰিয়ম খান যিহেতু তেওঁৰ এটা ছ'চিয়েল মিডিয়াত ন সীমা হাইদৰো কৈছে যে ভাৰতত বহুত মুকলি পাকিস্তানৰ দৰে বাধ্যবাধকতা নাই গতিকে কেতিয়াও মই পাকিস্তানলৈ উভতি যাব নিবিচাৰোঁ কিন্তু শেহতীয়াকৈ এটা খবৰ আহিছে যে শচীন মীনা নিৰুদ্দেশ হৈ আছে এইটো কিমান সত্য সেয়া এতিয়ালৈকে আচলতে প্ৰকৃত তথ্য এতিয়াও আমি জানিব পৰা হোৱা নাই কিন্তু এটা বাতৰি আহিছে যে নিৰুদ্দেশ হৈ আছে বা কি হ'ল যি নহওক এই বিষয়টোৰ প্ৰতি আমি লক্ষ্য ৰাখিম কি হ'ব আচলতে শচীন মীনা আৰু সীমা হাইদৰৰ সংসাৰখন টিকিবগৈ নে যিহেতু এটা উগ্ৰবাদী হিন্দুত্ব দলে এটা ভাবুকি উঠিছে তাৰ মাজতে এনেধৰণৰ চৰ্চা চলি আছে নমস্কাৰ